ब्रिज चाहिए ना, पुल चाहिए ना। भाई सर्वानंद को एक मौका दीजिए, मैं आपको विश्वास दिलाता हूं 60 साल में जो नहीं हुआ वो मैं आपको 5 साल में करके दिखाऊंगा। এখন দলংৰ সপোন, কথা আছিল দলং সজাৰ, কথা আছিল 60 বছৰত নোহোৱা কাম 5 বছৰত কৰাৰ, পিছে কথা ৰোলনে কথা নৰল। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে 5 বছৰৰ আগত দিয়া কথাও নৰল। বুধবাৰে নিমাতীঘাটত শুনা গ'ল দলং এখনৰ সপোন দেখি থকা মাজুলীবাসীৰ আৰ্তনাদ। দুয়োটাৰ বুকুত হেৰাই গ'ল বহু সম্ভাৱনাপূৰ্ণ জীৱন। মৃত্যুক সন্মুখৰ পৰা দেখাৰ যন্ত্ৰণাত কাতৰ হ'ল আন বহু জীৱন, কিন্তু ইয়াৰ বাবে দায়ী কোন? বুধবাৰে নিমাতীঘাটত যি হৈছিল সেয়া আছিল দুৰ্ঘটনা, কিন্তু দুৰ্ভাগ্যজনক কথাটো হ'ল সেই নাও দুৰ্ঘটনাৰ অৱকাশেই নাথাকিলহেঁতেন যদি তাত এখন দলং থাকিলহেঁতেন। আজিৰ তাৰিখত বিশ্ব শক্তি হোৱাৰ সপোন দেখা এখন দেশৰ নাগৰিকে এখন দলঙৰ অভাৱত মৃত্যুমুখত পৰিব লগা হোৱাটো এই ৰাষ্ট্ৰ ব্যৱস্থাটোৰ বাবে এটা প্ৰচণ্ড স্বৰ। তাতোকৈ ডাঙৰ কথা, সেই স্থানলৈ আহি বুকু ফিন্দাই দলং নিৰ্মাণ কৰি দিম বুলি কোৱা প্ৰধানমন্ত্ৰীৰ প্ৰতিশ্ৰুতিৰ কোনো মূল্য নথকাটো। তাতোকৈ লজ্জাজনক কথা, সেই স্থানৰ পৰাই নিৰ্বাচিত হৈ মুখ্যমন্ত্ৰী হোৱা এজন জনপ্ৰতিনিধিৰ অকৰ্মণ্যতা। 2016 চনৰ 27 ফেব্ৰুৱাৰীত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উপস্থিতিত কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে যোৰহাট লখিমপুৰ মাজুলী সংযোগী পথ আৰু দলঙৰ আধাৰশিলা স্থাপন কৰিছিল। আধাৰশিলা স্থাপনৰ 5 বছৰ হৈ গ'ল, ভূমিপূজন হ'ল, DPRৰ নামত 12 কোটি টকা ব্যয় হ'ল, কিন্তু আজিলৈকে দলঙৰ এটা খুটাও নহ'ল। সময় যিমানেই গৈছে 925 কোটি টকাৰ এই দলঙৰ ব্যয় দুগুণ হোৱাৰ সম্ভাৱনা বাঢ়িছে। অথচ সোণোৱালে কৈছিল যে 3 বছৰত দলঙৰ কাম সম্পূৰ্ণ হ'ব, কিন্তু ৰাজনীতিকৰহে কথা, সেইবোৰ মোক জানো। অৱশ্যে ৰাইজে পাহৰা নাই মাজুলীৰ প্ৰতিনিধি সোণোৱালৰ প্ৰবঞ্চনা। ছ'চিয়েল মিডিয়াত তেওঁক ৰাইজে প্ৰচুৰ ককৰ্থনা কৰিছে, কিন্তু প্ৰশ্নটো হ'ল যদি ককৰ্থনাই শাসকৰ গা লৰাব পাৰিলে হয় আজি নিমাতীঘাটৰ আৰ্তনাদ আমি শুনিলোঁ হয়নে? দুৰ্ঘটনাৰ পাছত সকলোৱে শোক প্ৰকাশ কৰিছে ঠিকেই, নৰেন্দ্ৰ মোদী, হিমন্ত বিশ্ব শৰ্মা বা সৰ্বানন্দ সোণোৱাল সকলোৱে। দুদিনৰ পাছত আকৌ সকলো স্বাভাৱিক হ'ব, আকৌ সকলো উপনিৰ্বাচনত ব্যস্ত হ'ব, মাজুলীবাসীও আকৌ জীৱটো মুঠিত লৈ বিপদসংকুল যাত্ৰা কৰিব, আকৌ মোদী মাজুলীলৈ আহিব, আকৌ প্ৰতিশ্ৰুতি দিব, আকৌ মানুহে ভোট দিব। এইবাৰ কিজানি দলংখন হয়। এইদৰে সাধাৰণ ভোটাৰে সপোনত বন্দী হৈ আহিছে আৰু এইদৰেই সপোনবোৰ ভাঙিও আছে। মোদী বা সোণোৱালৰ জবাবদিহি নহয়, কাৰণ আমি ব্যৱস্থাটোক নহয় কপালক দুখ দিবলৈ শিকিছোঁ, তেনেকৈ চলি আহিছোঁ, হয়তো চলি থাকিম। চাই থাকিব হেডলাইন 8।